নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰিছো আপোনালোক বহুত বেছি ভালে আছে জ্যোতিকা মিক্স ৱেটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে প্ৰতি দেওবাৰে মই কণমানিহঁতৰ বাবে আৰ্ট এণ্ড ক্ৰাফট কিবা নহয় কিবা এটা লৈ আহো আজিও তোমালোকৰ বাবে লৈ আহিছো এটি সুন্দৰ ভিডিঅ' যেহেতু শিৱৰাত্ৰি আহি আছে শিৱৰাত্ৰিৰ লগতে জড়িত ত্ৰিশূল আৰু ডম্বৰু কি ধৰণে সহজতে আঁকিব পাৰি তাৰে এটি ভিডিঅ' লৈ আহিছো তেনেহলে আহাচোন কণমানিহঁত ভিডিঅ'টোৰ মাজলৈ যাওঁ কণমানিহঁত মই তোমালোকক আজি একেবাৰে সহজ পদ্ধতিৰে শিৱৰ যিডাল ত্ৰিশূল সেডাল তোমালোকক আঁকিবলৈ শিকাম এয়া এটা একৰ দৰে এনেকৈ দি ললো আৰু একটোৰ দৰে দি প্ৰথমতে সিধাকে একটো দিছো আকৌ সিফালৰ পৰা এনেকৈ বেকাকে দিম ত্ৰিশূলডাল আঁকিবলৈ একেবাৰে সহজকৈ তোমালোকক শিকাইছো এই পাকটো যদি তোমালোকে দিব পাৰা তেনেহলে ধুনীয়াকৈ আঁকিব পাৰিবা আৰু স্কেলাৰ ব্যৱহাৰ কৰিবা যেহেতু তোমালোকে সিধাকে আস্তা নিব নোৱাৰা আৰু এই মাজৰ ত্ৰিশূলৰ মাজৰ সেই অংশটো ত্ৰিশূলৰ সেই সাইড দুটাৰ পৰা সমান সমানকৈ লৈ এনেদৰে মই আকাৰ দৰে আঁকিবা তেতিয়া একেবাৰে সহজ হ'ব তেনেহলে তলটো এনেকৈ জুম কৰিও দিব পাৰা মই আকৌ এবাৰ দেখুৱাইছো চোৱাচোন প্ৰথমতে একৰ দৰে এনেকৈ দি লবা তাৰ পিছত পকাই দিছো দেখিছানে আকৌ ওপৰলৈ দিছো আৰু এনেকৈ সহজতে তোমালোকে ত্ৰিশূল আঁকিব পাৰিবা ইয়াতে মই তোমালোকক কেৰন ৰং ব্যৱহাৰ কৰি ত্ৰিশূলডাল দিছো যেহেতু তোমালোকে সৰু ডাঙৰ ৰং ব্যৱহাৰ কৰিব নোৱাৰা কেৰন ৰঙেদি বাহিৰলৈ নোলোৱাকৈ ধুনীয়াকৈ ৰং দিবলৈ শিকাই দিছো ভিডিঅ'টো চাই থাকিলে গম পাবা মই কি ৰং ব্যৱহাৰ কৰিছো এনেকৈ তোমালোকে ফুট দি ল'ব পাৰা তেতিয়াও সহজ হ'ব মই দুবাৰ তোমালোকক দেখুৱাইছো আৰু এটা বেলেগ পদ্ধতিও দেখুৱাম ভিডিঅ'টো চাই থাকা